নমস্কাৰ কৃষক বন্ধুসকল, মই আজি সৰু এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। সেয়া হ'ল লাউৰ ওপৰত, পানীলাউৰ ওপৰত। যিহেতু পানীলাউৰ গুটি ৰোপণৰ এয়া সঠিক সময়, গতিকে আপোনালোকে কোন ধৰণৰ গুটি ৰুব, কি জাতৰ লাউ ৰুব, লাউৰ গুটি ৰুব, গতিকে সেইখিনি বস্তু মই অৱগত কৰাৰ কাৰণে আজি এই সৰু ভিডিঅ'টো কৰিলোঁ। আৰু ময়ো কৰিছোঁ, মোৰ লাউ গছ আপোনালোকে হয়তো মোৰ ভিডিঅ'বিলাক যদি চাইছে দেখিছে, মানে ডাঙৰে হ'ল, কেইদিনমান পিছত ফুল ফল লাগিবই, গতিকে হ'লেও একো নাই, গতিকে আপোনালোকেও এতিয়াও কৰিব পাৰে, এতিয়াও যথেষ্ট সময় আছে। গতিকে মই তিনিটাকে আজিৰ এই ভিডিঅ'ত তিনিটাকে গুটিৰ হাইব্ৰিড গুটিৰ বিষয়ে মই আপোনালোকক জনাম আৰু মই দেখুৱাম পেকেটবিলাক, গতিকে আপোনালোকে এইবিলাক কৰিব পাৰে। মই প্ৰথমতে লৈছোঁ ৰিজবান কোম্পানীৰ, এইটো এটা হাইব্ৰিড জাতৰ লাউ, এইটো কৰিব পাৰে, এইটো ফলন ভাল, মই যোৱা বছৰ কৰিছোঁ, তামাম ফল লাগে, গতিকে কোনো প্ৰব্লেম নাই, আপোনালোকে নিশ্চিন্তে কৰিব পাৰে। ইয়াৰ দহ গ্ৰাম গুটিৰ দাম আপোনালোকৰ 120 টকা লিখা আছে, ইয়াতে MRP আপোনালোকে হয়তো 100 টকাত পাই যাব। গতিকে এক নম্বৰত গ'লে এইটো। দুই নম্বৰ মই লৈছোঁ ভিয়েনাৰ কোম্পানী, সেইটো হাৰুণা চিট, চাই লওক হাৰুণা চিট, গতিকে এইটোও কৰিব পাৰে, ইয়াৰ ফলন বহুত ভাল। ইয়াৰ 10 গ্ৰাম গুটিৰ দাম আপোনালোকৰ পৰা 90 টকা বা 95 টকা তেনেকুৱা ল'ব পাৰে, 95 টকা MRP লিখা আছে, গতিকে 5-10 টকা আপোনালোকে কমতো পাই যাব পাৰে, গতিকে সেইটো আপোনালোকে নিশ্চিন্তে কৰিব পাৰে। তৃতীয় নম্বৰটো হ'ল মাহিকো কোম্পানী, এয়া হ'ল মাহিকো কোম্পানী MGH4, এইটো এটা ভাল জাতৰ লাউ, গতিকে আপোনালোকে সেইটো নিশ্চিন্তে কৰিব পাৰে। এটা বস্তু আপোনালোকে হেৰি কৰিব, যে লাউ গুটি যেতিয়া ৰোপণ কৰিব, অকল মাটিত কিন্তু কেতিয়াও ৰোপণ নকৰিব, আপোনালোকে য'ত মাটি ৰুব, গুটি য'ত ৰুব, আপোনালোকে সেই মাটিখিনি পুৰণা গোবৰ সাৰ বা ভাৰ্মি কম্পষ্টে দি আগৰ পৰাই মিক্স কৰি ৰাখিব, তাৰপিছত 1-10 দিন পিছতহে তাতে গুটি ৰ'ব। আৰু যদি ঘৰুৱা হিচাপে কৰে, ওপৰত যদি বৰষুণ বেছিকৈ পৰে, আপোনালোকে ওপৰত কিবা শ্বেডৰ ব্যৱস্থা কৰিব, সৰুকৈ হ'লেও, যাতে ডাইৰেক্ট পানীটো লাউ গছত নপৰে, গতিকে আপোনালোকে এনেধৰণে এই তিনি ধৰণৰ লাউ গুটি নিশ্চিন্তাই ৰোপণ কৰক, আৰু নিশ্চয় লাভ হ'ব। গতিকে মোৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে, গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু মোৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰক, যাতে সকলোৱে চাই কিবা শিকিব পাৰে। ধন্যবাদ।